তোমাতে বিলীন হওঁ কিনো যাদু কৰিলানো মোৰ হৃদয়ত মনৰে ঠিকনা Okay, so hello, what is up guys? My name is Numaligarh Patro and welcome back to my another video. মোৰ ফ্ৰেণ্ড তুষাৰৰ লগত মই আহিছিলোঁ বাদুলি পাৰা মানে তাৰ ঘৰৰ মানে ফেমিলি মেম্বাৰ আছে মই ভালকৈ চিনি নাপাওঁ বাট ফেমিলি মেম্বাৰ আছে তো তালৈ আহিছিলোঁ এণ্ড আহোঁতে ভিডিঅ' বনোৱা নাছিলোঁ কাৰণ ফুৰিবলগীয়া একো জেগা নাই বা দেখুৱাবলগীয়া একো কণ্টেণ্ট নাই চ' ভিডিঅ' বনোৱা নাছিলোঁ বাট মানে ইয়াৰ পৰা নুমলীগড় বেছি দূৰ নহয় তো ছাডেন প্লেন বনালোঁ যে নুমলীগড়লৈ যাওঁ মানে নুমলীগড়তে আছে বাবা থান মন্দিৰ তো বাবা থানলৈ যাম এণ্ড বাবা থানৰ পৰা অলপ আগত আছে জৰাখণ্ড পাহাৰ যোনটো হৈছে এটা হিষ্টৰিকেল প্লেচ ত' আপোনালোকে তাত বহুতো ইনফৰ্মেশ্যন পাব পাৰে মানে মই যদি দিব পাৰোঁ তেতিয়া পাব ত' ভিডিঅ'টো এণ্ডলৈকে চাই দিব ত' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ জাষ্ট মন্দিৰ পালোহি মানে মন্দিৰৰ বেক চাইডে আছোঁ এণ্ড বেড থিং ইজ মানে কি হ'ল আমি ভাবিছিলোঁ চাকি জ্বলাম বুলি বাট সৰহসংখ্যক দোকান বন্ধ কৰিলে মানে চব দোকান বন্ধই কৰিলে চ' চাকি ল'বলৈ কোনো দোকান খোলা নাই এণ্ড বান্দৰ চান্দৰ আছিলে আগতে ইয়াত বান্দৰো নাই এতিয়া মানে কিবা খুৱাম বুলি আহিছিলোঁ বান্দৰক চেনিগুটি খোৱালে মানে ওচৰলৈ গুচি আহে বাট বান্দৰখিনিও নাই আজি ত' মন্দিৰটোৰে অলপ চিনেমেটিক শ্বট আপোনালোকে চাই লওক এণ্ড ডাইৰেক্ট জৰাখণ্ডত লগ পামগৈ দাদা সোমাব পাৰিম নাই 5 মিনিটত আহিব পাৰিম ন পটককৈ আহিম তো ফ্ৰণ্টেদি ডাইৰেক্ট সোমাবলৈ নাই দিয়া তো বেক ৰাস্তাইদি সোমাম তো এইফালে তলা লগাই থোৱা আছে চ' এইফালে সোমাব নোৱাৰোঁ চ' এইফালে আৰু এটা ৰাস্তা আছে তো সেইফালে সোমাব লাগিব তো ব'লক গৈ থাকোঁ ফাইনেলি ভিতৰত সোমাই গ'লোহি এইফালে ষ্টেপেদি উঠি যাম এতিয়া ওপৰলৈ তো ইয়াৰ পৰা চাওক আমি কিমান ওখলৈ না উঠি আহিলোঁ কমচে কম ইয়াৰ পৰা 50 to 100 ফুট হ'ব চাগে মোৰ মতে তো ইয়াৰ আমি আধাও অহা নাই এতিয়া আৰু আধা যাবলৈ আছেই মই লাষ্ট 8 বছৰ আগত আহিছিলোঁ মাহঁতৰ লগত এণ্ড আগতে গুৱাহাটী গ'লে সদায় ইয়াত সোমাই যাওঁ তো 8 বছৰ মূৰত আহি বহুত ভাল লাগিছে কাৰণ বহুত চাইল্ডহুড মেমৰিজ সোমাই আছে ইয়াত তো ওপৰত গৈ মই দেখুৱাই আছোঁ মানে মোৰ মোবাইলটো বেছি বেটেৰী নাই বেকলৈ গুচি গৈছিলোঁ তো বহুতো ষ্টেপ খোজকাঢ়ি আহি এতিয়া আমি জৰাখণ্ড পাহাৰ ওপৰ অংশ পালোহি এণ্ড সেইফালে আছে মন্দিৰ ভাগ তো ভালকৈ দেখুৱাম আপোনালোকক এণ্ড ইয়াৰ হিষ্ট্ৰীৰ বিষয়েতো মই ভালকৈ নাজানো
বাট সৰুতেন শুনা মতে ইয়াত জৰাখণ্ড নামৰ এজন ৰাক্ষস নে কোনোবা হয় মই ভালকৈ নাজানো, বাট ইয়াত লুকাই আছিলে বুলি মই জানো। কাৰপৰা লুকাইছিলে সেইটো নাজানো। যদি এই বিষয়ে যদি কিবা মই ইনফৰ্মেশ্যন পাওঁ তেতিয়া ডিছক্ৰিপশ্যনত লিখা থাকিব, তো আপোনালোকে পঢ়ি ল'ব পাৰিব। তো ইয়াৰ চিনেমেটিক শ্বট কেইটামান চাই লওক। এণ্ড ইয়াত বহুতো ধুনীয়া ধুনীয়া ভাস্কৰ্য আছে, মানে শিলালিপি তেনেকুৱা ধৰণৰ আছে কিবা কিবি। তো আপোনালোকে সকলোৰে এটা এটা চিনেমেটিক শ্বট চাই লওক আৰু ডাইৰেক্ট ইয়াৰ পৰা আমি ঘৰ যাম। তো এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ। চ' পাহাৰটো তললৈ নামি আহিলোঁ। এণ্ড যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব নাপাহৰিব। যদি ভিডিঅ'টো বেয়া লাগে তেতিয়া ডিছলাইকো কৰিব পাৰে। এণ্ড যদি চেনেলটো নতুনকৈ আহিছে তেতিয়া প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো টিল দেন টাটা, বাই বাই, বাই বাই। যদি ভিডিঅ'টো বেয়া লাগিলে তেতিয়া আমি ৰ'বা প্লিজ যাওঁ আমি। তো এতিয়া আমি পাহাৰৰ তললৈ নামি, তো এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ। চ'